বাহিরে রংচং ভিতরে কুয়া ভাতুরি কাজিরঙার অধিকাংশ গ্রাম্য পথরেই এতিয়া এই ছবি কাজিরঙার 37 নং রাষ্ট্রীয় পথ সংযোগী এনে পথসমূহর বাবে জিয়াতু ভুগিবলগিয়া হয়েছে সাধারণ রাইজ স্থানীয় রাইজে আধা রাস্তা নামেরে নামাকরণ করিব বিচরা এই পথসমূহর রাষ্ট্রীয় পথরপরা 50ৰ পৰা 100 মিটাৰ দৈর্ঘ্য সিসি ব্লক বহুয়াই নির্মাণ করা হল সুন্দরকৈ গতিকে প্রথমে দেখা পোৱা যায় এটা সুন্দর পথ পাছে ভিতরের ফালে অবস্থা তথৈবচ কারণ পথর নামত পেলাই থাকা হিলবোরও আতরি সৃষ্টি হয়েছে প্রকাণ্ড প্রকাণ্ড গাঁত বিজেপি সরকারের যাওয়াটো কার্যকালতে নির্মাণের আসনিভুক্ত হওয়া পথসমূহ আজিও সম্পূর্ণ হয়ে নুঠাত সরকারের বিরুদ্ধে ক্ষোভ প্রকাশ করেছে গাঁওবাসী আনকি পর্যটনের সময়ত গ্রাম্যাঞ্চলের থাকা পর্যটন নিবাসসমূহলে অহা দেশি বিদেশি পর্যটকের আগতো লজ্জাবোধ করবলগিয়া হয় স্থানীয় রাইজে এনে পরিস্থিতিত অর্ধনির্মিত পথসমূহর নির্মাণের কাম সম্পূর্ণ করবলে স্থানীয় রাইজে সরকারক দাবি জানাইছে নিশ্চয় এনেকুৱা ধৰণৰ প্ৰশ্ন যোৱা কেইদিনমানৰ পূৰ্বে আমাৰ বোকাখাটৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী অতুল বৰা ডাঙৰীয়া কৰিছিলে আমাৰ সাংবাদিক বন্ধুসকলে তেখেতে কুৱেশ্যন কৰিছে যে এনেকুৱা ৰাস্তাৰ কথা তেখেতলোকে আইডেণ্টিফাই কৰি দিছিলে তেতিয়া আমাৰ মাননীয় বিধায়ক অতুল বৰা ডাঙৰীয়া জাঙুৰ খাই উঠিছিলে কৈছে যিসকলে উন্নয়ন নেদেখে তেখেতলোক অন্ধ এতিয়া আমি প্ৰশ্ন কৰিছোঁ কি অতুল বৰা ডাঙৰীয়াক আমি কুৱেশ্যন কৰিছোঁ কি তেখেতে এনেকুৱা ৰাস্তা দেখা নাই নেকি নে তেখেতে গাঁও নুঘূৰেই নে ইলেকশ্যনৰ টাইমত তেখেতে ডাঙৰ ডাঙৰ সপোন দেখুৱাই ডাঙৰ ডাঙৰ প্ৰস্তাৱ দিয়ে তাৰপাছত কিন্তু তেখেতে উন্নয়নৰ নামত শূন্য কিন্তু এতিয়া আমি দেখিবলৈ পাইছোঁ যে আমাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোজী যিটো পথ আছে চিচি ব্লকৰ যিটো পথ আছে ইমিডিয়েট আপুনি যেতিয়া সোমাই আহিব দেখিব বৰ ধুনীয়া লাগে কিন্তু যেতিয়া আপুনি দেখি আহিছে একদম খাল বাম প্ৰচণ্ড প্ৰচণ্ড খাল আছে প্ৰথম দেখাত ধুনীয়া লাগে মেকআপ প্ৰথমতে ধুনীয়া কৰে তাৰপাছত যেতিয়া দেখিব আপোনাৰ ভিতৰচোৰা কিন্তু গোটেই খাল বাম প্ৰচণ্ড প্ৰচণ্ড খাল আছে আমাৰ এই বিজেপি চৰকাৰৰ মিত্ৰজোঁটৰ যি চৰকাৰ আছে আমাৰ বৰ্তমানৰ বিধায়ক অতুল বৰা ডাঙৰীয়াই কিন্তু প্ৰতিশ্ৰুতি যেনেকৈ ধৰণে দিছিলে তেনেকৈ কোনো ধৰণৰ কাম কৰিব পৰা নাই তেখেতে বাহিৰে বাহিৰে ধুনীয়া ধুনীয়া ৰাস্তা মুখত গেটত কেইজনমান ঠিকাদাৰ তেখেতৰ নিজৰ ঠিকাদাৰক ঠিকা দিছে আৰু তেখেতলোকে পইচা কিছুমান আত্মঘাত কৰিছে নেকি আমাৰ সন্দেহ হৈছে কাৰণ নহ'লে যদি পইচা আত্মঘাত কৰা নাই তেনেহ'লে তেখেতলোকে কিয় এনেকুৱা ধৰণৰ ৰাস্তা বনাইছে কাৰণ চাফিচিয়েণ্ট এমাউণ্টক তেখেতলোকক চেংচন দিয়া হৈছে টেণ্ডাৰ দিয়া হৈছে যদি তেখেতলোকক চাফিচিয়েণ্ট এমাউণ্টত তেখেতক পোৱা নাই নহ'লে এনেকুৱা ৰাস্তা কিয় নিৰ্মাণ কৰিছে যে ইয়াত ৰাতি যেতিয়া এম্বুলেঞ্চ আহে কেনেকৈ ইয়াত এম্বুলেঞ্চ আহিব ৰাতি যদি ৰাইজৰ কিবা হয় কেনেকৈ আমি হস্পিটেললৈ যাম গতিকে আমি আহ্বান জনাইছোঁ মন্ত্ৰী ডাঙৰীয়াক অনন্তি পলমে আপুনি এই গাঁৱত ভিজিট কৰক আৰু তাৰপাছত চাওক তাৰপাছত এই ৰাস্তাবিলাক ঠিক ঠাক কৰাৰ ব্যৱস্থা কৰক পিয়ুষ দাস লোকেলিটিন কাজিৰঙা